নমস্কাৰ প্ৰণৱ অৰ্ণা চেনেললৈ সকলোকে পুনৰ স্বাগতম জনাইছোঁ মই ঠাণ্ডাদিনত এটা নতুন পদ্ধতিত লোকেল মুৰ্গী মুকলিকৈ ঘৰতে যিখিনি আছিলে সিহঁতক মই ৰাখিছিলোঁ আৰু ৰাখিছিলোঁ এটা কাৰণতে ইহঁতি ঠাণ্ডা দিনত পোৱালিবোৰ বচাব নোৱাৰে আৰু যিহেতু সেইটো সময়ত পোৱালি মোৰ হৈ গৈছিলে আৰু সেইকাৰণে মই পোৱালিখিনিক বচাবৰ কাৰণে মাকৰহেঁতে মই পোৱালিখিনি ৰাখিবৰ কাৰণে এটা নতুন পদ্ধতি অৱলম্বন কৰিছিলোঁ আৰু সেইখিনি মই এটা আৱদ্ধ পদ্ধতি ৰাখিছিলোঁ তাৰ ওপৰত এটা ভিডিঅ' বনোৱা হৈছিলে আগত আপোনালোকে ডেছক্ৰিপশ্যনত গৈ লিংক দিয়া থাকিব তাত চাব পাৰিব আৰু মই আজি সেই পোৱালিখিনিকে লৈ এটা ভিডিঅ' বনাইছোঁ পোৱালিখিনিক মই কেনেদৰে এতিয়া প্ৰতিপাল কৰি আছোঁ আৰু সিহঁতক কেনেধৰণৰ বৰ্ডিং কৰিছোঁ আৰু ইহঁতক মই আজি মাকৰ পৰা আঁতৰাই ৰাখিছোঁ আৰু মোৰ পোৱালি কিমান এতিয়া বৰ্তমান আছে আৰু কিমান মৰিলে কি কি মেডিচিন দিছোঁ আৰু কি কি খুৱাই আছোঁ তাৰ ওপৰতে মই ভিডিঅ'টো বনাবলৈ গৈছোঁ আৰু মই এইটো যিহেতু আপডুডেট আগত আপডেডেট দিব পৰা নাছিলোঁ সময় হোৱা নাছিলে আজি যিহেতু অলপ সময় পাইছোঁ সেইকাৰণে আপোনালোকক আপডুডেট দিবলৈ ওলাইছোঁ যদিহে আপোনালোকে ঘৰতে এনেদৰে যদি মুকলিকৈ লোকেল মুৰ্গী ফাৰ্ম কৰি আছে তেনেহ'লে আপোনালোকৰ কাৰণে ভিডিঅ'টোৱে যথেষ্ট উপকৃত কৰিব এতিয়া ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ মই আজি পোৱালিবিলাকক মাকৰ পৰা আঁতৰাই দিলোঁ ৰাতি আঁতৰাইছিলোঁ পাঁচজনী আছিলে পোৱালি প্ৰত্যেকজনীকে আঁতৰাই প্ৰত্যেকজনীৰ পোৱালি একেলগ কৰি মই এনেদৰে বৰ্ডিং কৰি দিছোঁ বৰ্ডিঙত এটা বাল্ব দিছোঁ আৰু খাবলৈ এয়া দানা দিয়া আছে ষ্টাৰ্টাৰ দানা দি থোৱা আছে আৰু মাকৰ পৰা আঁতৰাই দিয়াৰ কাৰণে এই বাল্বটো দিলোঁ মাকে যিহেতু আগতে উমত ৰাখিছিলে আৰু পোৱালিবোৰ সুস্থ সৱল হৈ আছিলে আৰু মাকক আঁতৰাই দিয়াৰ কাৰণে এটা বাল্ব দিলোঁ আৰু এইফালে চাৰিওকাষে এখন পাল আঁৰি দিছোঁ ৰাতি মই অঁৰা না আঁৰি দিয়া নাছিলোঁ পাল আৰু সেইকাৰণে ঠাণ্ডা বতাহ সোমাই পোৱালি তিনিটা পোৱালি মৰিলে আৰু তিনিটা এতিয়াও দুৰ্বল হৈ আছে মাক থকাৰ অৱস্থাত এনেদৰে কোনো বেমাৰ হোৱা নাছিলে সিহঁতৰ কোনো দুৰ্বল বা অসুস্থতা হোৱা নাছিলে মাকক আঁতৰাই দিয়াত হঠাৎ সিহঁতৰ বতাহ হাৱা সোমায়েই চাগে দুৰ্বল হৈ গ'ল তেনেদৰে তিনিটা পোৱালি মৰিলে আৰু তিনিটা এতিয়াও দুৰ্বল হৈ আছে আজি সেয়েহে মই এখন দিনতে এখন পাল এনেদৰে আৰি দিছোঁ যাতে হাৱা বতাহ নোসোমায় আৰু পোৱালিবোৰৰ কোনো বেমাৰ আজাৰ হৈ মৃত্যু নহয় তাৰ কাৰণে মই পালখন আৰি দিছোঁ যিহেতু ঠাণ্ডা দিন ঠাণ্ডা দিনত সিহঁতক মাকে উম ল'লে বেছি ভাল হৈ থাকে পোৱালিবিলাকৰ বয়স বৰ্তমান পঁচিছ দিন হৈছে মাকৰ পৰা আঁতৰাই দিয়াত সিহঁতি অলপ কষ্ট থাকিব লগা হৈছে যিহেতু ইমান দিনে মাকৰ লগত মাকৰ ৰুমতে আছিলে আৰু হঠাৎ সিহঁতক মই মাকক আঁতৰাই দিলোঁ সিহঁতৰ পৰা আৰু সিহঁতে অলপ দুৰ্বল ভাৱ দুৰ্বল হৈ আছে আৰু ৰাতি যিহেতু মই পালখন দি নাৰাখিলোঁ সিহঁতৰ পোৱালিবোৰৰ গাত অলপ বতাহ হাৱাও সোমালে চাগে সেইকাৰণে অলপ দুৰ্বল হৈ আছে মই ইহঁতক এতিয়া বৰ্তমান কুহুমীয়া গৰম পানী দি আছোঁ কুহুমীয়া গৰম পানীৰ লগত লিপচিং পাউদাৰ দিছিলোঁ তিনিদিন আৰু আৰু কেতিয়াবা সন্ধিয়াৰ ওপৰত কুহুমীয়া গৰম পানীৰ লগত ভিমাৰেল আৰু অস্তভেদ মিলাই খাবলৈ দি আছোঁ সদায় নিদিওঁ সপ্তাহটোত এদিন দুদিন তেনেকৈ দি আছোঁ ঠাণ্ডাদিনত সিহঁতৰ গ্ৰ'থটো অলপ কম হয় আৰু বেমাৰ আজাৰ বেছিকৈ হয় সেইকাৰণে অলপ চোৱা চিতাটো বেছিকৈ কৰিবলগা হয় আৰু আপোনালোকে যদিহে এনেদৰে কৰি আছে তেনেহ'লে অলপ মুৰ্গী পোৱালিবক সময় দিব ভাল যদি ৰিজাল্ট পাবলৈ বিচাৰে তেনেহ'লে অলপ সময় দিবই লাগিব আৰু যিকেইটা মুৰ্গী ইয়াতে দুৰ্বল হোৱা দেখিছোঁ মই সিহঁতক আঁতৰাই ৰাখিছোঁ যাতে সিহঁতৰ গাত থকা বেমাৰ বাকীকেইটা মুৰ্গীলৈও বিয়পি নাযায় আপোনালোকেও এই ক্ষেত্ৰত সদায় গুৰুত্ব দিব যাতে মুৰ্গী এটা পোৱালিতে যদি বেমাৰ হয় বাকীখিনিলেও বিয়পি যায় হঠাতে আৰু তেনেকুৱা হ'লে বচাবলৈ অলপ দিগদাৰ হয় সেইটো কাৰণে আৰু মই ভেকচিন কৰোৱাই নাই আৰু মই ভেকচিনটো কৰোৱা নাই কাৰণেও অলপ ৰিস্ক লৈ কৰিছোঁ ভেকচিনটো আপোনালোকে পৰাপক্ষত কৰাব ইয়াৰ যিকেইটা ভেকচিন দিব লাগে এতিয়া আই বি ডি দিব লগা হৈ আছে আই বি ডি যিহেতু ওঠৰৰ পৰা চৌবিছ দিনৰ ভিতৰত দিব লাগে আপোনালোকেও যদি এনেদৰে আৱদ্ধ পদ্ধতিত লোকেল মুৰ্গী ফাৰ্ম কৰি আছে তেনেহ'লে আপোনালোকেও ভেকচিনটো সময়ে সময়ে কৰাই থাকিব ফাৰ্মেচিত বিচাৰিলেই ভেকচিন পাই যাব আপোনালোকে যদি মুকলিকৈ লোকেল মুৰ্গী পালি আছে আৰু ঠাণ্ডা দিনত যদি পোৱালি বচাব পৰা নাই তেনেহ'লে এইটো পদ্ধতি আপোনালোকে ব্যৱহাৰ কৰিব পাৰে দেখিলে মই কেনেদৰে পঁচিছ দিন ৰাখিছোঁ এনেদৰে আৰু পোৱালি মৰিলে মৰাৰ কাৰণটো আপোনালোকে দেখিলে আপোনালোকেও যদি পাল পেনেদৰে পালিব বিচাৰে বা এইটো পদ্ধতি ব্যৱহাৰ কৰিব বিচাৰে তেনেহ'লে এইটো ভুল কেতিয়াও নকৰিব আৰু যিমানে পোৱালি ডাঙৰ হয় সিমানে ঠাইডোখৰ বহলাই থাকিব লাগিব আৰু সময়ে সময়ে ঠাইডোখৰ চাফা কৰি থাকিব মুৰ্গী পোৱালিৰ পৰা ওলোৱা মল মত্ৰৰ পৰা যাতে বীজাণু ফৰ্ম হৈ পোৱালিবোৰ অনিষ্ট নহয় সেই কথাটো সদায় গুৰুত্ব দিব আপোনালোকৰ যদি ঘৰতে এনেদৰে যদি পোৱালি আছে আৰু এইটো পদ্ধতি যদি ব্যৱহাৰ কৰিব বিচাৰিছে তেনেহ'লে প্ৰথমে মাহ আপোনালোকে খুব ভাল ধৰণেৰে যত্ন ল'ব লাগিব আৰু তেনে কৰিলে আপোনালোকে ভাল ৰিজাল্ট পাব আপোনালোকে ইতিমধ্যে মই নতুন পদ্ধতিত কৰা ঘৰৰ লোকেল মুৰ্গী পোৱালিবোৰৰ আপ টুডে'ট দেখিলে আপোনালোকৰ যদি ঘৰৰ লোকেল মুৰ্গী পোৱালিবোৰ ঠাণ্ডা দিনত বচাব পৰা নাই তেনেহ'লে এইটো পদ্ধতি ব্যৱহাৰ কৰক পোৱালি বহুত পোৱালি বচাই ৰাখিব পাৰিব যদিহে আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰক আৰু যদি কিবা জানিব লগা আছে তেনেহ'লে কমেণ্ট কৰক আৰু লগতে আপোনালোকৰ পৰিয়ালবৰ্গলৈ ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে সকলোৱে এইটো পদ্ধতি ব্যৱহাৰ কৰি ঘৰৰ পোৱালিবোৰ বচাব পাৰে আৰু যদিহে আপোনালোকে খেতি বা অন্যান্য ফাৰ্ম তাৰ ওপৰত ভিডিঅ' বিচাৰে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু লগতে কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰক যাতে মোৰ আহিব লগা ন'টিফিকেশ্যন আপোনালোকে পাই থাকে আজিলৈ বাই